মই এবাৰ 92 পৌৰসভাৰ পৰা 4 নং ৱাৰ্ডৰ কংগ্ৰেছৰ হৈ জয়ী হৈছোঁ। আমাৰ নাৰায়ণপুৰ পৌৰসভাৰ পৰা প্ৰাৰ্থী জয়ী হৈছে। মোক এই ৱাৰ্ডৰ ৰাইজে উলিয়াই নিছে। মই ৰাইজৰ হৈ কাম কৰিব বিচাৰোঁ, ৰাইজৰ হৈ কাম কৰিব বিচাৰোঁ। এই ৱাৰ্ডৰ নলা নৰ্দমা যি ৰাস্তা পদূলি সুচাৰুৰূপে মই ভাল ধৰণে আগবঢ়াই নিবলৈ আগবাঢ়ি আছোঁ। মোৰ 4 নং ৱাৰ্ডৰ যিখিনি ৰাইজৰ সমস্যা হ'ব, যিখিনি চৰকাৰে নতুন আঁচনি আগবঢ়াব, সেই আঁচনিসমূহ মই ৰাইজৰ মাজত সুন্দৰভাৱে বিলাই দিবলৈ আগবাঢ়ি আহিম। এই 92 পৌৰসভাত 7 জন কংগ্ৰেছ প্ৰাৰ্থী জয়ী হৈছে। সেই সকলোকে মই সকলো কৈ থাকিলে পিছৰপৰা নাই, পৌৰসভাত 7 জনকৈ কংগ্ৰেছ প্ৰাৰ্থী জয়ী হৈছে। সেই প্ৰাৰ্থীসকলৰ লগত মই মিলা মিছা কৰি কাম কৰি আগবাঢ়ি যাবলৈ প্ৰস্তুত আছোঁ।